নমস্কাৰ। অসমবাসী ৰাইজলৈ ৰঙালী বিহুৰ শুভেচ্ছা জ্ঞাপন কৰি আমাৰ শ্ৰদ্ধাৰ ভূপেন হাজৰিকা ককাইদেউৰ এটি গীত গাবলৈ অকণমান চেষ্টা কৰিছোঁ। অসমীয়া জাতীয় জীৱনৰ অসমৰ কাৰণে বহুকেইটা গুৰুত্বপূৰ্ণ কথা কৈ থৈ গৈছে গীতটোৰ মাজেদি, গাবলৈ চেষ্টা কৰিছোঁ। সাহিত্য সন্মান লক্ষ্মীনাথ বেজবৰুৱা ডাঙৰীয়াই কৈছিলে যে আমি অসমীয়া নহওঁ দুখীয়া, কিহৰ দুখীয়া হ'ম? পিছে আমি অসমীয়া নহওঁ দুখীয়া বুলি সান্তনা লভিলে নহ'ব। আজিৰ অসমীয়াই নিজক নিচিনিলে অসম ৰসাতলে যাব। আমি অসমীয়া নহওঁ দুখীয়া বুলি সান্তনা লভিলে নহ'ব। নানা জাতি উপজাতি ৰহণীয়া কৃষ্টি আঁকোৱালি লৈ হৈছিল সৃষ্টি এই মোৰ অসম দেশ। বিভেদ পৰিহৰি নিজ হাতে শ্ৰম কৰি দেশক নগঢ়িলে এই দেশ হ'ব নিশেষ আৰু মনবোৰ ভাগি ছিগি যাব। আজিৰ অসমীয়াই নিজক নবচালে অসমতে মগনীয়া হ'ব। আমি অসমীয়া নহওঁ দুখীয়া বুলি সান্তনা লভিলে নহ'ব। প্ৰতি অসমীয়াই কি কৰা উচিত উপদেশ দিবলৈ নাই লাজি। ডাঙৰ নহয় দেশতকৈও মোৰ দুৰ্বল যেতিয়া মোমাইবোৰ ওলাহেন দাংধাৰী লাচিত নেথাকিলেও আগুৱাই যাবই লাগিব। নহ'লে অসমীয়াই অসমৰ মাটিতে নিজেই ভগনীয়া হ'ব। আমি অসমীয়া নহওঁ দুখীয়া বুলি সান্তনা লভিলে নহ'ব। অসম মৰিলে আমিও মৰিম বুলি ক'বলৈ যে কোনো নাই বুলি আজি কোনে কয়? কোনোবা কৰিবলৈ জ্যোতি প্ৰসাদ যে আছে অসম মৰিলেও আমিও মৰিম বুলি ক'বলৈ শ্বহীদো আছে। আজি অম্বিকাগিৰিৰ চিঞৰ ঢেকাৰে হাতে কামে নগৰুক দিব। আজিৰ অসমীয়াই সংগ্ৰাম নকৰিলে অসমতে ভগনীয়া হ'ব। আমি অসমীয়া নহওঁ দুখীয়া বুলি সান্তনা লভিলে নহ'ব। আনৰে লগতে অসমীয়া অসমতে যদিহে নেবাচে বাৰু ক'তনো বাচিব। মোৰাই ভাল পাওঁ বুলিলে আনৰাই জানুহীন কৰাটো বুজাব। প্ৰতি অসমীয়া আমি ভাল ভাৰতীয় আৰু দূৰণিৰ পৰা হিৰোহিতৰ পাৰৰে মাটিক মাতৃ বোলা প্ৰতি ভাৰতীয় নতুন ৰূপৰ অসমীয়া। আমি সেইভাৱে থাকিলেই হ'ব। নহ'লে আমাৰ ৰাজহার নাই বুলি বিস্ময় বৰকে আহিব। আমি অসমীয়া নহওঁ দুখীয়া বুলি সান্তনা লভিলে নহ'ব। বিশ্ব প্ৰেম বিনন্দীয়া বুলি অনুভৱ কৰা প্ৰতিজন অসমীয়া তুমিওতো জানাই কি কথা। আপোন মাতৃৰ অশ্ৰু নমচিলেও
সচেতন নহলে ভাগ্য চিতাতে হেৰাব আমি অসমীয়া নহওঁ দুখীয়া বুলি সান্তনা লভিলে নহব থলুৱা আৰু নতুন অসমীয়া এইবেলি সেৱা জাতি লৈ ওৰাব খুজিছো অসমৰ ৰাইজে নিজকে পাহৰিলে ভোগালীটো দুৰ্ভোগ পাব আৰু বাপুতি সাহোন সেই ৰঙালী বিহুটিও কঙালীত পৰিণত হ'ব আজিৰ অসমীয়াই নিজক নবচালে অসম ৰসাতলে যাব আমি অসমীয়া নহওঁ দুখীয়া বুলি সান্তনা লভিলে নহব নমস্কাৰ ভুল ভ্ৰান্তি হলে ক্ষমা কৰিব অকমান চেষ্টাহে কৰিছো